স্বাগতম জনাইছোঁ সকলোকে নগাঁও লোকসভা সমষ্টি নগাঁও সংসদীয় সমষ্টি আৰু ঐতিহ্যমণ্ডিত নগাঁও এই সমষ্টিটোত আজি মই উপস্থিত হৈছোঁ ৰণসিঙা দুহেজাৰ চৌব্বিছ দুহেজাৰ চৌব্বিছৰ নিৰ্বাচনৰ এই অনুষ্ঠান অসমৰ প্ৰতিটো লোকসভা সমষ্টিতে মই এই অনুষ্ঠান আয়োজন কৰিছোঁ আৰু বিভিন্ন লোকসকলক অনুৰোধ জনাইছোঁ আমন্ত্ৰণ জনাইছোঁ নগাঁৱতো মই ৰাজনৈতিক দলসমূহৰ প্ৰতিনিধি বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি আৰু বিভিন্ন ইয়াৰ বিশিষ্ট ব্যক্তিসকলক আমন্ত্ৰণ জনাইছোঁ আৰু আমি এই অনুষ্ঠান আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আপোনালোকৰ মতামত ল'ম নগাঁওবাসীয়ে কি বিচাৰে কি নিবিচাৰে প্ৰাপ্তি অপ্ৰাপ্তি বেদনা খং খুব অসন্তুষ্টি আপোনালোকে মুকলিকৈ আমাৰ এই মঞ্চৰ যোগেদি প্ৰকাশ কৰিব পাৰিব মই সকলোকে অনুৰোধ জনাইছোঁ এই অনুষ্ঠানত আপোনালোকে মুক্ত মনেৰে কওক কেৱল আমাৰ এই যি অনুষ্ঠান আছে এই অনুষ্ঠান আপোনালোকৰ বাবে অনুষ্ঠান আপোনালোকৰ মনৰ কথা আপোনালোকৰ প্ৰাৰ্থীসকল আপোনালোকৰ পচন্দৰ যিসকল প্ৰাৰ্থী তেওঁলোকৰ লগতে তেওঁলোকৰ সমৰ্থকসকলে পাবলৈ একমাত্ৰ আমাৰ জৰিয়তে আপোনালোকে মন খুলি কথা ক'ব পাৰিব মই অনুৰোধ জনাইছোঁ সকলোকে এই অনুষ্ঠানত আপোনালোকৰ কথাবোৰ কোনো দ্বিধা সংকোচ নোহোৱাকৈ কওক আৰু অনুষ্ঠান আৰম্ভ কৰাৰ আগতে মই প্ৰথমতে যাব বিচাৰিছোঁ নগাঁও সমষ্টিৰ প্ৰথম এই মুহূৰ্তত কংগ্ৰেছৰ দখলত আছে প্ৰদ্যুৎ বৰদলৈ সাংসদ প্ৰদ্যুৎ বৰদলৈ প্ৰতিনিধি আছে ভাৰতীয় জনতা পাৰ্টীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে সুৰেশ বৰাই বিজেপিৰ প্ৰতিনিধি আমাৰ ইয়াত উপস্থিত আছে এ আই ডি এফৰ পৰা প্ৰতি তেওঁলোকৰ প্ৰতিনিধি আহিছে আৰু আমাৰ মাজত উপস্থিত হৈছে এ আই ডি এফৰ প্ৰাৰ্থীৰ হৈ আৰু সকলোৱে নিজৰ মতামত প্ৰকাশ কৰিব আমিন ইছলামৰ হৈ তেওঁৰ সমৰ্থকে তেওঁলোকৰ দলৰ প্ৰতিনিধিয়ে এই বক্তব্য প্ৰকাশ কৰিব আৰু বিভিন্ন দল সংগঠনৰ ওচৰলৈ যাম মই প্ৰথমে যাব বিচাৰিছোঁ কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ কংগ্ৰেছৰ প্ৰতিনিধি আপোনাৰ আপুনি ক'ব মই আপোনাৰ ওচৰলৈ প্ৰথম আহিছোঁ আপোনালোকৰ সাংসদ আছে আপোনালোকৰ সাংসদে দ্বিতীয়বাৰৰ বাবে ভোট বিচাৰিব গতিকে এইবাৰ তেওঁৰ কোনো অধিষ্ঠান বিৰোধী অৱস্থা আছে নেকি কাৰণ বাকী সমষ্টিসমূহত হয়তো ভাৰতীয় জনতা পাৰ্টীৰ আছে বা এ আই ডি এফৰ বিধায়ক আছে ক'ৰবাত কংগ্ৰেছৰ বিধায়কো আছে কিন্তু এই সমষ্টিত আপোনালোকৰ বিধায়ক থকাৰ পাছত দ্বিতীয়বাৰৰ বাবে ভোট বিচাৰোঁতে নগাঁওবাসী ৰাইজক কি ক'ব আচলতে ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা যি কথা কোৱা হয় উন্নয়নৰ কথা মই এটা কথা ক'ব বিচাৰোঁ যে বেপাৰী দলৰ বেপাৰী চৰকাৰ আৰু বেপাৰী চৰকাৰৰ বেপেৰুৱা সাংসদ পদৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়া গতিকে এই সুৰেশ বৰা ডাঙৰীয়া তেখেতে যি বক্তব্য দিছে সংবাদ মাধ্যমৰ আগত যে তেখেতে শুই থাকিলেও বহি থাকিলেও একো কাম নকৰিলেও পঞ্চাছ লাখ টকাকৈ তেওঁৰ মাহত সোমায় আচলতে এজন মানুহে কাম নকৰাকৈ শুই থাকিলে বহি থাকিলে কেনেকৈ পঞ্চাছ লাখ টকা সোমাব হয়তো তেখেত দুই নম্বৰী কিবা ধান্দাত আছে বেপাৰৰ বেপাৰৰ দুই নম্বৰ কৰে তেওঁ সেইটো কাৰণে তেওঁ পঞ্চাছ লাখ টকাটো সোমাই চাগে গতিকে সেই মন্তব্যটোৰ ওপৰত মই আগতীয়াকৈ কৈ ল'লোঁ আৰু দ্বিতীয়তে মই আহোঁ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া এক এজন যোগ্য সাংসদ দক্ষ সাংসদ আৰু তেখেত একালৰ অসম চৰকাৰৰ তিনিবাৰকৈ মন্ত্ৰী গতিকে তেখেতৰ দক্ষতা আছে আৰু যোগ্যতা আছে আৰু সেই যোগ্যতা তেখেতে প্ৰথম পাঁচটা বছৰত দিল্লীত পাৰ্লিয়ামেণ্টত দেখাইছে অসমৰ কাৰণে মাত মাতিছে অসমৰ সমস্যাৰ হৈ মাত মাতিছে লাহৰিঘাট আৰু জাগিৰটৰ ফালে যি গৰাখহনীয়া হৈছে সেই গৰাখহনীয়াত এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা সাত হাজাৰ কোটি টকাৰ যি লোন সেই লোন একমাত্ৰ প্ৰদ্যুৎ বড়ো লাঙৰ প্ৰচেষ্টাত আহিছে গতিকে এই সাত হাজাৰ টকা কোটি টকাৰ যি লোনৰ প্ৰচেষ্টাত যি গৰাখহনীয়া ৰোধ কৰিবৰ কাৰণে তাত মাথাউৰি সৃষ্টি কৰা হৈছে মাথাউৰি বনোৱা হৈছে পিজু হাজৰি ডাঙৰীয়া পিজু হাজৰিকা ডাঙৰীয়াই আহি পেলাই সেই ক্ৰেডিট খোৱা ৰাজনীতি কৰিছে গতিকে তেনেকুৱা বস্তু কৰিব নাপায় গতিকে এই সাংসদগৰাকীয়ে বহুত কাম কৰিছে সমষ্টিটোৰ উন্নয়নৰ কাৰণে বহুত কাম কৰিছে ৰাইজৰ লগত থাকি ৰাইজৰ কাৰণে বহুত কাম কৰিছে গতিকে তেখেতক ভোট দি এইবাৰো আমাৰ নগাঁওবাসী ৰাইজে তেখেতক জয়যুক্ত কৰিম ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি মই আপোনাৰ ওচৰলৈ আহিছোঁ কংগ্ৰেছৰ বক্তব্য শুনিছে তেওঁলোকৰ সাংসদ আছে আপোনালোকৰ প্ৰতিদ্বন্দ্বে তাত নামিছে গতিকে কি ক'ব এই মুহূৰ্তত প্ৰথম বক্তব্য হয় তেওঁৰ কথা ক কথা যিখিনি কৈছে একেবাৰে হাস্যকৰ কথা কিছু কৈছে তথ্যবিহীন কথা যিহেতু তেওঁলোকৰ চৰকাৰ নাই তেওঁলোকৰ এজন সাংসদক কোনটো অনুষ্ঠানে বাৰু সাত হাজাৰ কোটি টকা কিহৰ ভিত্তিত আপোনাৰ লোন দিব মই সেই বস্তুটো বুজি নাপালোঁ ভাৰত চৰকাৰে যদি সেইটো দায়িত্ব নলয় তেওঁ কেনেধৰণে লোন আনি পেলাই কেনেধৰণে কাম কৰিব পাৰিব মই তেনেকুৱা তথ্য দিয়াৰ আগত তেওঁ অকণমান বস্তুখিনি জানি বুজি ক'লে ভাল হয় আৰু দ্বিতীয়তে আপোনাক এটা কথা কৈছোঁ যে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই যোৱা পাঁচটা বছৰত নগাঁওবাসী ৰাইজৰ কাৰণে কোনো তেনেকুৱা চকুত লাগিবলগীয়া কাম একো কৰা নাই আৰু দ্বিতীয়তে আৰু এটা কথা কৈছোঁ আজি তেওঁলোকে বিশেষকৈ মুছলমান ভোটৰ ওপৰতে তেওঁলোকে যিহেতু ভৰসা কৰে আজিৰ সময়লৈকে আপুনি চাব যে তেওঁলোকৰ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া কংগ্ৰেছৰ প্ৰাৰ্থী হয় তেওঁ কিন্তু অসমীয়া মানুহৰ ওচৰত হিন্দু মানুহৰ ওচৰত যোৱাৰ কিন্তু সময় পোৱা নাই ঠিক আছে সকলোৰে তাত যাব লাগিব কিন্তু তেওঁ ভোট বেংকৰ অংকটো ভাবি আছে যে মাইনৰিটিসকলৰ মাজত গ'লেহে তেওঁ ভোটত জয়ী হৈ আহিব পাৰিব ইয়াতে মই এষাৰ কথা ক'ব বিচাৰিছোঁ আপোনালোকে যদি মাইনৰিটিসকলৰ ভোটৰ ওপৰত ইমানেই ভৰসা কৰে তেতিয়াহ'লে আপোনালোকৰ যি নেতা আছে ৰাহুল গান্ধী ডাঙৰীয়া ৰাহুল গান্ধী ডাঙৰীয়াই যদি তেওঁৰ গান্ধী টাইটেলটো নলয় তেওঁৰ যিটো অৰিজিনেল টাইটেল আছিলে খান যদি ল'লে হয় তে মুছলমানসকলে তেওঁক আদৰি ল'লে হয় আৰু সন্মান দিলে হয় কিন্তু তেওঁ সেই খান টাইটেলটো তেওঁলোকৰ বংশসকলে আদৰি নল'লে নলৈ পেলাই তেওঁলোকে গান্ধী টাইটেলটো আঁকোৱালি ল'লে যাৰ কাৰণে মুছলমানসকলক তেওঁলোকে তেতিয়াৰ পৰাই প্ৰতাৰণা কৰি আহিছে যদি মুছলমানৰ প্ৰতি ভাল মৰম চেনেহ থাকিলে হয় তেতিয়াহ'লে তেওঁ আজি খান লিখি পেলাই ৰাজনীতিত আহিলে হয় গান্ধী লিখি নাহে এইটো আপোনালোকে গম পায় যে গান্ধী লিখাৰ কোনো তেওঁৰ অধিকাৰ নাই কংগ্ৰেছৰ পৰা আৰু উপৰোক্ত বক্তাজনে যিখিনি কথা কৈছে সম্পূৰ্ণ আচলতে তথ্যভিত্তিকেই নহয় আৰু তেখেতে আচলতে ভাৰতৰ সংবিধান তথা ভাৰতৰ গণতন্ত্ৰৰ যিটো ইতিহাস তেওঁ নেজানে ভাৰত যেতিয়া স্বাধীন হৈছিলে সেইখিনি সময়ত মুছলমানো শ্বহীদ হৈছিলে আপোনালোকে জানে যে আমাৰ যিটো ইণ্ডিয়া গেট ইণ্ডিয়া গেটত মুছলমানৰ নাম লিখিত হৈ আছে এতিয়া যিসকল মুছলমানে বিজেপি কৰিছে সেই সময়ত আৰ এছ এছে ভাৰতখন স্বাধীন হোৱা বিচৰা নাছিলে আৰু সেই মুছলমানসকলে তেতিয়া সেই মুছলমানসকলে তেতিয়া কংগ্ৰেছৰ হৈ ৰাহুল গান্ধী অহা নাছিলে তেতিয়া তেতিয়া মহাত্মা গান্ধী আহিছিলে সেই মহাত্মা গান্ধীৰ নেতৃত্বত ভাৰত স্বাধীন কৰিছিলে আৰু তেওঁলোকে দেশৰ হৈ প্ৰাণ আছুতি দিছিলে কিন্তু এতিয়া যিসকলে বিজেপি কৰিছে মুছলমানে আহি তেওঁলোকে কাটা তাৰ পাৰ হৈ আহি পেলাই তেওঁলোকে বিজেপি কৰিছে আৰু সেই বিজেপি কৰা যিসকল কাটা তাৰ পাৰ হৈ অহা মুছলমান আমি তেখেতসকলক কৈছোঁ আপোনালোক যদি প্ৰকৃততে দেশৰ প্ৰকৃত মুছলমান হয় তেতিয়াহ'লে আপোনালোকে সদায় কংগ্ৰেছৰ লগত থাকিব লাগিব দ্বিতীয় কথা কৈছোঁ আপোনালোকক শুনিবলৈ ধৈৰ্য থাকক দ্বিতীয় কথা আপোনালোকক আকৌ কৈছোঁ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই আপোনালোকক পাঁচ বছৰৰ কথা কৈছিলে আপোনালোকে প্ৰতিবাৰে কৈ আছে যে পাঁচ বছৰে তেওঁ কি কৰিলে আমি কৈ আছোঁ শুনক যেতিয়া ছমাহ প্ৰথম ছমাহ তেওঁ কাম কৰিছিলে প্ৰথম কামটোৱেই আছিলে ফুলগুৰিত সেৱাৰ নামত তেওঁ স্মৃতিসৌধ নিৰ্মাণ কৰিছিলে তাৰপিছত কৰোণা আহিলে কৰোণা অহাৰ কাৰণে দুটা বছৰৰ সাংসদৰ যিটো পুঁজি সেই পুঁজিটো বন্ধ কৰি দিছিলে পি এম কেয়াৰ ফাণ্ডৰ কাৰণে বাকী আমি যি তিনিবছৰ পাইছিলোঁ সেই তিনিবছৰত সাংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই যিমানখিনি কাম কৰিছিলে তাৰ যদি বৰ্ণনা কৰিবলৈ যাওঁ আজি ৰাতিপুৱাই যাব তাৰপিছত আকৌ আপোনালোকক কৈছোঁ প্ৰতিজন নগঞা আমাৰ শিক্ষিত আৰু এইটো নগাঁৱৰ এডুকেশ্যন হাবি এফৰ প্ৰতিনিধি আছে আপুনি কিবা ক'ব বিচাৰিছে প্ৰথম কথাটো হ'ল মানে নৱগঠিত নগাঁও যিটো লোকসভা সমষ্টি আগতে দুটা সমষ্টিত ভাগ আছিলে কলিয়াবৰৰ নগাঁও আৰু দুয়োটা সমষ্টিতে কংগ্ৰেছৰ প্ৰতিনিধিয়ে প্ৰতিনিধিত্ব কৰিছিলে ইমান দিনে গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰিলে প্ৰদ্যুৎ বৰদলৈ প্ৰতিনিধিত্ব কৰিলে আচলতে আজিৰ দিনত যিটো আপোনাৰ জনসংখ্যাৰ যিটো জনগাঁথনি ধৰ্মীয় সংখ্যালঘু বুটাৰ আমাৰ ইয়াত বেছি যোৱা পাঁচটা বছৰ নগাঁৱত পদ্যতবৰদলৈ আছে প্ৰায় পোন্ধৰ বিছ বছৰ কলিয়াবৰত তৰুণ গগৈ দীপ গগৈ গৌৰৱ গগৈ আছিলে বিছ বছৰতে মাইনৰিটি মানুহৰ বিশেষকৈ ধৰ্মীয় সংখ্যালঘু মানুহৰ যিবিলাক মূল সমস্যা এইবিলাক সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত অকণমানো তেওঁলোকে পাৰ্লামেণ্টত উত্থাপন কৰা নাই এইবাৰ এইবাৰ ৰাইজে সিদ্ধান্ত লৈছে মাইনৰিটি সমস্যা যি মানুহজনে উত্থাপন কৰিব পাৰিব তেনেকুৱা এজন যোগ্য ব্যক্তি ইমান দিনে আমিনুল ইছলামে এচেম্বলিত উত্থাপন কৰিছে আৰু এইবাৰ ৰাইজে আমিনুল ইছলামৰ পাৰ্লামেণ্টত পঠাব মাইনৰিটিৰ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত প্ৰথম কথা দ্বিতীয় কথাটো হ'ল আমাৰ কংগ্ৰেছৰ প্ৰতিনিধিয়ে এটা কথা কৈছে কাটা তাৰ পাৰ হৈ অহা ভোটাৰে ভোট দিছে মই এটা কথা তীব্ৰভাৱে দীক্ষাৰ দিছোঁ আপোনালোকে এটা কথা স্পষ্ট কৰক আপোনালোকৰ চৰকাৰ থাকোঁতে ইমান দিনে কাটা তাৰ পাৰ হোৱা মানুহ আপোনালোকক কিয় ধৰি আপুনি বিধেয়ক বহিষ্কাৰ কিয় নকৰিলে আজি আপোনালোকে কিয় ইমান কিয় নকৰিলে আপোনাৰ সীমান্ত আজিৰ দিনত মই আপোনাক কৈ আছো এইবিলাক কথা নক'ব কাটা তাৰ মাইনৰিটি মানুহক আপোনালোকে ইমান ষাঠি বছৰে অৱমান কৰি আহিছে আৰু সহ্য কৰা নহ'ব এতিয়া আৰু সহ্য আমি নকৰোঁ মাইনৰিটি মানুহক ঠিকে কংগ্ৰেছক আমি দিয়া নাই কংগ্ৰেছে যি প্ৰতাৰণা কৰিছে আৰু এইটো মাইনৰিটি মানুহক যোৱা ষাঠিটা বছৰে কৰিছে আৰু কৰিব মাইনৰিটি মানুহে নিদিয়ে এইবাৰ মাইনৰিটি এজন যোগ্য কেণ্ডিডেট পাইছো আৰু সেই মাইনৰিটি যোগ্য কেণ্ডিডেটজন আমি এইবাৰ দিল্লী পঠাম পাই ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে যে কৈছে যে কাটাতাৰ পাৰ হৈয়া ইয়াত বাংলাদেশী আছে আৰু ভাৰতীয় জনতা পাৰ্টিলে আহিছে কিন্তু কাটাতাৰ পাৰ হৈয়া বাংলাদেশী নগা নাচে কংগ্ৰেছৰ স্পষ্ট অভিযোগ সুদীৰ্ঘ ষাঠি বছৰ শাসন কৰিলে কাটাতাৰ পাৰ হোৱা জেগাখিনি আজিৰ তাৰিখলৈকে কিয় চিল হোৱা নাই গতিকে মই তেখেতৰ এই বাহাটোক ইয়াত যি বক্তব্য দাঙি ধৰিছে আপুনি দলৰ পৰা নে কোনো সংগঠনৰ পৰা মই দিব্যাংগ মঞ্চৰ পৰা আহিছোঁ মই ইছলাম ধৰ্মাৱলম্বী লোক হওঁ গতিকে আমাৰ এটা জাতিক টাৰ্গেট কৰি যিখিনি কথা ইয়াত বক্তব্য প্ৰদান কৰিছে গতিকে হাৰাৰ লক্ষণ নেকি গাত পীৰ পিৰ বেছিকৈ উঠি গৈছেগৈ তেতিয়াহ'লে প্ৰদ্যুৎ বৰদলৈয়ে এক টুপি পিন্ধিবৰ কাৰণে আমাৰ মছজিদত গৈ পেলাই শুক্ৰবাৰ দিনা ডাঙৰ ডাঙৰ লেকচাৰ মাৰি পেলাই দৌৰি আহিছে পল খেদি পেলাই হে গতিকে মই ধিক্কাৰ জনাইছোঁ এই আমদানিকৃত নেতা নগাঁৱৰ পৰা হাঁতাও অভিযান চলি আছে গৌৰৱ গগৈ খেদিছোঁ এই টক শ্বৰ জৰিয়তে এটা কথাই জনাব খুজিছোঁ আমাৰ চালানি আৰু বহিৰাগত নেতা ইয়াৰ পৰা হাতাব লাগে গতিকে উপযুক্ত পাৰ্টীক ইয়াত বুট দিব লাগে আমিনুল হওক কিবা সুৰেশ বৰাই হওক জনাইছোঁ ধন্যবাদ জনাইছো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি জনাইছোঁ সুন্দৰ শৰ্মা দাদা নগাঁওবাসী ৰাইজে বাংলাদেশীৰ বিষয়টো আপোনালোকৰ দলত কাটাত পাৰ হৈ অহা বাংলাদেশী আছে কাটাতাৰ বাং পাৰ হৈ যদি আহিছিলে কংগ্ৰেছৰ দিনত আনিছিলে তেওঁলোকে কিন্তু কাটাতাৰ পাৰ হৈ অহা যিটো কথা কৈছে সেইটো আমি বিশ্বাস নকৰোঁ আৰু তেওঁলোক আচলতে হতম্ব হৈছে তেওঁলোক আচৰিত হৈছে যে আজিৰ তাৰিখত মাইনৰিটি মানুহসকল মুছলিম মানুহসকল কেনেকৈ ভাৰতীয় জনতা পাৰ্টীত আহি পেলাই একেলগে কাম কৰি আছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী বনাবলৈ আমাৰ মাইনৰিটিৰ সকলো মানে ব্যক্তিয়ে চেষ্টা কৰি আছে আৰু এটা আপোনাক ডাঙৰ কথা ক'ব বিচাৰোঁ দাদা এই মাইনৰিটিৰ নামতে তেওঁলোকে বিগত পোন্ধৰ বিছ বছৰ আমাৰ যি আমাৰ প্ৰাক্তন মন্ত্ৰী তেওঁলোকৰ ছত্ৰ ছায়াত যি আমাৰ মাইনৰিটিৰ যি ডেভলপমেণ্টৰ কাৰণে যিবোৰ স্কীম আহে যি ফাণ্ড আহে তাত কিমান ডাঙৰ কেলেংকাৰী কৰিছে বৰ্তমানো আপোনাৰ এই ধৰা পৰিছে তেওঁলোক কোনোবা কোনোবা আপোনাৰ যুৱ কংগ্ৰেছে আপোনাৰ যিটো আপোনাৰ হেৰি বুলি কয় আমাৰ স্কলাৰশ্বিপ মাইনৰিটি স্কলাৰশ্বিপ আহিছে এই স্কলাৰশ্বিপৰো বহু কেলেংকাৰী তেওঁলোকে কৰিছে মাইনৰিটি মানুহৰ স্কলাৰশ্বিপৰ কেলেংকাৰী মাইনৰিটি লিডাৰে কৰিছে আৰু মাইনৰিটি আপোনাৰ লিডাৰ তেওঁৰ প্ৰাক্তন আমাৰ মন্ত্ৰী নগাঁও তেখেতৰ পিতেকে এতিয়া পাঁচ লাখ টকীয়া আপোনাৰ টেক্স চুট পিন্ধিছে সেই মাইনৰিটি স্কীমৰ পইচা মৰাৰ পইচা দি পেলাই হা গতিকে আৰু ইহঁতক তেওঁলোককতো ক'বলগীয়া একো নায়েই আমাৰ চামুগুৰি সমষ্টিত এটা আপুনি ভালকৈ চিনি পায় চামগুৰি সমষ্টিত এটা সময়ত আমাৰ কি উপদ্ৰৱ চলিছিলে নগাঁৱত যিটো আপোনাৰ নিৰাপত্তাহীনতাত আমি আমাৰ মানুহসকল ভুগিছিলে আজি আমি য'ত খেৰা হৈ আছোঁ ইয়াত মানুহটো বাদ দিয়ক গৰু এজনী ইয়াত থাকিব পৰা অৱস্থা নাছিল এটা সময়ত আৰু সন্মুখেদি যিটো ৰাস্তা গৈছে এই ৰাস্তা দি আমাৰ ভদ্ৰ মহিলাসকল বেলি ডুবাৰ পিছত খোজকাঢ়িবাল পাৰ হ'ব পৰা অৱস্থা নাছিলে কিন্তু আজি আমাৰ অসম চৰকাৰে ভাৰত চৰকাৰে এটা পৰিৱেশ নগাঁৱত খেৰা কৰিছে য'ত আমি উন্নয়ন দেখা পাইছোঁ আৰু নিৰাপত্তা পাইছোঁ গতিকে তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি প্ৰধানমন্ত্ৰী বনামেই আৰু আমাৰ প্ৰাৰ্থী সন্মানীয় সুৰেশ বৰা ডাঙৰেক মহিলা প্ৰতিনিধি আছে মই এবাৰ অকণমান পিছলৈ যাব চেষ্টা কৰিছোঁ যদি সম্ভৱ হয় আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ কথা নগাঁও সংসদীয় সমষ্টিৰ নিৰ্বাচনৰ প্ৰাক্ষণত ধন্যবাদ প্ৰথমতে মই আমাৰ উপৰোক্ত বক্তাজনে কৈছিলে সুৰেশ বৰা ডাঙৰীয়াৰ কাম কৰিলেও পঞ্চাছ লাখহে কাম নকৰিলেও পঞ্চাছ লাখহে তেওঁ যে এই কথাটো কৈছে তেওঁলোকৰ দিনত যেতিয়া প্ৰাৰ্থিত্ব হৈ আছিলে তেতিয়া কি তেওঁলোকে দেখা নাছিলে নেকি তেওঁ কি দুই নম্বৰ কৰিছে বুলি যে কৈছে কথাটো তেওঁ কি সেই সময়ত দেখা নাছিলে নেকি অঁ কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিলে কাৰণে সুৰেশ বেয়া বেয়া হৈ গ'ল ভাৰতীয় জনতা পাৰ্টীয়ে যোগ্যজনক প্ৰাৰ্থিত্ব প্ৰদান কৰে ইয়াত কোনো দল সংগঠনৰ পৰা আহি টিকেট লৈছোঁ বুলি ক'ব নোৱাৰে কাৰণ তেওঁ যোগ্যতা অনুসৰি ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰত্যেকজন ব্যক্তিক আদৰি লয় প্ৰথম কথা দ্বিতীয় কথা হ'ল আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমত যিটো ডেভলপমেণ্ট কৰিছে মই ভাৰতৰ কথা ক'বলৈ নাযাওঁ আমাৰ অসমৰ কথা ক'বলৈ গৈছোঁ যিখিনি ডেভলপমেণ্ট কৰিছে হয়তো পঞ্চাশ ষাঠি বছৰে কংগ্ৰেছ চৰকাৰে ৰাজত্ব কৰি সেই ডেভেলপমেণ্টটো কৰিব নোৱাৰিলে আমাৰ দহ বছৰত কৰি দেখুৱালে নৰেন্দ্ৰ মোদী ডাঙৰীয়া চৰকাৰখনে মই আহিছোঁ আকৌ এবাৰ এইফালে কিন্তু মই কংগ্ৰেছৰ কোনো প্ৰতিনিধিয়ে যদি ক'ব বিচাৰে আপোনাৰ লগত আৰু কোনো আছে মই কৈ আছোঁ আমাৰ বিজেপিৰ মহিলা মৰ্চাৰ বাইদেউগৰাকীয়ে যিটো কথা ক'লে যে আমি সেই যোগ্যতাটো দেখা নাছিলোঁ বা তেখেতসকলে এতিয়া সুৰেশ বৰা ডাঙৰীয়াৰ যোগ্যতা দেখা পাইছে আচলতে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে কংগ্ৰেছৰ তাত প্ৰশিক্ষণ লৈ যোৱা মানুহবিলাক যিবিলাক মানুহ আপোনালোকৰ বিজেপিত নতুনকৈ জইন কৰিছে মানে কি কংগ্ৰেছৰ মানুহবিলাক যোগ্যতা আছে আপোনালোকে সেই যোগ্যতাখিনি দেখা পাইছে আমাৰ আমাৰ কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে বিজেপি কৰি থকা মুছলমানসকলকহে কাজা তাৰৰ পৰা অহা বুলি কৈছিলে কিন্তু আপোনালোকে সেই বস্তু ৰাজনীতি কৰি সমগ্ৰ মুছলমান জাতিটোক বুজাবলৈ চেষ্টা কৰিছে সেইটো নকৰিব তেনেকুৱা ৰাজনীতি নকৰিব আৰু সুৰেশ বৰা ডাঙৰীয়া আপুনি যোনটো ক'লে শুই থাকিলে আমি দেখা নাছিলোঁ নেকি সঁচাকৈ আমি দেখা নাছিলোঁ আচলতে তেখেতে তেতিয়া কোৱা নাছিলে সুৰেশ বৰা ডাঙৰীয়া এতিয়াহে কৈছে তেখেতে শুই থাকিলে বহি থাকিলে পঞ্চাছ লাখ টকা পায় বুলি উপৰোক্ত বক্তাই যিটো কথা ক'লে যে সুৰেশ বৰা ডাঙৰীয়া বেপেৰুৱা মানুহ সেইজন সুৰেশ বৰাৰ নেতৃত্বত দুবছৰ নে তিনি বছৰ কাল নগাঁও জিলা কংগ্ৰেছৰ তেখেত সভাপতি হৈ আছিলে তেতিয়া তেওঁলোকে তেওঁলোকৰ নেতৃত্বত যেতিয়া তেওঁলোকে কাম কৰি আছিলে তেতিয়া দেখা পোৱা নাছিলে সুৰেশ বৰাই বেপেৰুৱা আছিলে নে কি আছিলে সেইজন সুৰেশ বৰাই যেতিয়া যোগ্য হয় যোগ্য আছিলে যোগ্য নিৰ্ধাৰণ কৰিব পৰা ক্ষমতা ভাৰতীয় জনতা পাৰ্টীৰ আছে আৰু ভাৰতীয় জনতা পাৰ্টীত বিপক্ষ দলৰ নেতাসকলে জইন কৰাৰ পিছত ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ তেখেতসকলে যেনেদৰে কাম আগবঢ়াই নিছে সেইটো কোনো দলে কৰিব নোৱাৰে পাৰ্টি উইথ ডিফাৰেঞ্চ ভাৰতীয় জনতা পাৰ্টী হাৰিছে অঁ সুৰেশ বৰা ডাঙৰীয়া তিনিবাৰ ইলেকশ্যন খেলি হাৰিছে তেওঁৰ দম আছে থাৰ্ড টাইম ইলেকশ্যন খেলিব পৰা আৰু ভাৰতীয় জনতা পাৰ্টীয়ে তেখেতে জইন কৰাৰ পিছত তেওঁ ভাৰতীয় জনতা পাৰ্টীয়ে নগাঁও লোকসভাৰ পৰা তেখেতক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আপোনালোকে সেইগৰাকী ব্যক্তিৰ তলতে আপোনালোকে নগাঁও জিলা কংগ্ৰেছৰ সভাপতি হৈ পেলাই আপোনালোকে দায়িত্ব পালন কৰিছিলে কি তেতিয়া আপোনালোকৰ চকু অন্ধ হৈ আছিলে তেতিয়ালৈকে দেখা পোৱা নাছিলে তেখেতে কি কাম কৰিছিলে আৰু বেপেৰুৱা ক্ষেত্ৰত মই আৰু এটা কথা এটা কথা মই ক'ব বিচাৰিছোঁ সুৰেশ বৰা লৈ পেলাই সিদিনাখন এটা কথা কৈছে বন্দুকধাৰী নে ডিগ্ৰীধাৰী শিক্ষাগত অৰ্হতা নে বন্দুকধাৰীক ভোট দিব লাগে বন্দুকধাৰীক ভোট দিব লাগে নে শিক্ষাগত অৰ্হতাক ভোট দিব লাগে সকলোৱে দেখা পাই আছে আই আৰ টি খপুৰৰ এজন পাছ আউট ব্যক্তি অৰবিন্দ কেজৰিৱাল বৰ্তমান জেলত আছে দুৰ্নীতি কৰা ব্যক্তিসকল শিক্ষাধাৰীয়ে হওক বা অইন কোনোবাই হওক তেওঁলোকে জেলত যাবই লাগিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ আছে যোনে দুৰ্নীতি কৰিব তেওঁক আঁতৰাই লৈ যাবলৈ তেওঁক বন্দী কৰি ৰাখিব জেলত গতিকে মই এটা কথাই ক'ব বিচাৰিছোঁ আপোনালোকে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ হৈ পেলাই মাথা মাৰিব নালাগে আপোনালোকৰ হৈ মাথা মাৰক আমি আমাৰ মাথা আমি মাৰি আছোঁ প্ৰথম কথাটো হ'ল মানে এইবাৰ আমাৰ নগাঁৱৰ ৰাইজে এজন যোগ্য পাৰ্টী দিল্লীলৈ পঠাব যোগ্য পাৰ্থী হিচাপে ক'বলগীয়া হ'লে এতিয়া আমি প্ৰদ্যুৎ বৰদলৈ আমাৰ মানুৱী মানুহে বোট নিদিয়ে প্ৰদ্যুৎ বৰদলৈ হিমন্ত বিশ্ব শৰ্মা ভুলত থোপা দিয়া কাইলৈ পাছ কৰি আকৌ যে কংগ্ৰেছত যাব কংগ্ৰেছৰ পৰা বিজেপিত গুচি যাব আৰু এইটো স্পষ্ট হৈ আছে সেইকাৰণে বিজেপিৰ মানুহে বিজেপিৰতো মুখ্যমন্ত্ৰীয়ে মানুৱী বোধ নালাগে বুলি কৈয়ে দিয়ে মানুহটি বুট নালাগে আৰু মাইনৰিটি মানুহৰ ভোট যিহেতু নালাগে বুলি কয় আৰু কংগ্ৰেছৰ প্ৰাৰ্থীজনক যিহেতু জিকি পেলাই বি বিজেপিত যোৱাৰ এটা ৰাস্তা লৈয়ে থৈছে আৰু কিয় ভোট দিব আৰু সেইকাৰণে এইবাৰ নগাঁৱৰ ৰাইজে নগাঁৱৰ স্থায়ী এজন মানুহ আৰু বেলেগৰ পৰা আমদানি কৰা অনাও নহয় ক'ৰবাত মাৰ্গিৰিটাৰ পৰা অনাও নহয় স্থায়ী মানুহ আমিনুল ইছলামক এইবাৰ দিল্লী নগাঁৱৰ ৰাইজে পঠাব এইটো একশ পাৰ্চেণ্ট খাটাং আচ্ছা বিহু বুলি কলে বিৰতিৰ পিছত স্বাগতম জনাইছো মই পৰাগ্মণি আদিত্যই পুনৰ এবাৰ নগাঁও লোকসভা সংসদীয় সমষ্টিৰ পৰা লোকসভা সমষ্টিৰ পৰা ৰণসিঙা এই অনুষ্ঠান ইতিমধ্যে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মই পুনৰ এবাৰ ৰাইজৰ ওচৰলৈ আহিছো অনকমণি প্ৰাঙৰীয়া মই আপোনাক দুটা কথা ক'ম এটা হৈছে বৰ দুৰ্ভাগ্যজনক কথা আপোনালোকে এই মাইনৰিটি মানুহখিনি ইয়াত বহি আছে আপোনালোকক লৈ আহিছে কংগ্ৰেছে আপোনালোকৰ প্ৰতি মনৰ ভাৱটো চাওক এজন এজন লিডাৰ হয় কংগ্ৰেছৰ আমি আপোনালোকক সেইটো নাভাবোঁ কিন্তু আমি আপোনালোকক আমি চব ৰ'ব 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 আপুনি ক'বলৈ দিয়ক আপুনি কেলে কেলে ক'ব আপুনি আপুনি কেলে ক'ব তাৰ পাৰ হয় মানুহ বুলি আমি নাভাবোঁ আমি চবকা স্বাথ চবকা বিকাশ পাব আপোনালোকক আপোনালোকক আমি সহদৰ বুলি ভাবোঁ আপোনালোকক আমি কোনো কাৰণতে নাভাবোঁ যদি আপোনালোকে কাটা তাৰ পাৰ হৈ আহিলেহেঁতেন এন আৰ চি আপোনালোকক আমি নিদিলোঁহেঁতেন আপোনালোকক কেইটা পাৰ কৰাই দিলোঁহেতেন সেই মনোভাৱ আজিৰ নহয় আজি নহয় আপোনালোকক ভোট বেংক বনোৱা আলিকুলি দিনৰ পৰা চলি আহিছে গতিকে আপোনালোকে এতিয়া বুজি পাইছে মই জানো আপোনালোকৰ মুখকেইখন দেখিলে বুজি পায় নহয় এটা কথা কোৱাৰ পিছত আপোনালোকৰ কি অৱস্থা হৈছে কি ধৰণে আপোনালোকে এতিয়া বিজেপিক হাঁহিব আপোনালোকে কওক আপোনালোকে যিবোৰ আজি বেলটলি জ্বলি কোনোবা মানুহ আছে আপোনালোকে মোক কওক আপোনালোকৰ ৰাস্তাটোৰ কথা কওকচোন এসময়ত মই মটৰ চাইকেল লৈ যাব নোৱাৰোঁ সেইটো ৰাস্তাত প্ৰদ্যুৎ বৰদলৈ ৱাৰ প্ৰদ্যুৎ বৰদলৈ মেম্পি ফাণ্ডৰ কথা কয় সাত নম্বৰ ৱাৰ্ডত মই ৱাৰ্ড কমিশ্যনাৰ পাঁচ লাখ টকা লৈ আহিছে এটা ৰাস্তা বনাবলৈ যিটো মিউনিচিপালিটিয়ে ধৰি বনাব ধৰিছে আমি তেতিয়া কৈছিলো যিজন ল'ৰাই লৈ আহিছিল যে মাইনৰিটি এৰিয়াত বনাব নোৱাৰাকৈ বেল্টৰি ভিতৰত বনোৱা বোলে ৰাস্তাই নাই ক'ত বনাম ৰাস্তাই নাই ক'ত বনাম সেয়ে হৈছে আজিৰ দিনত অৱস্থা মাইনৰিটি মানুহে বুজি পাইছে তেখেতসকলক যে এই কোৱাৰ ধৰণে আপোনালোকক ব্যৱহাৰ কৰে সেইটো এতিয়া মাইনৰিটি মানুহে বুজে আৰু মাইনৰিটি ভোটৰ আশাত বহি যদি প্ৰদ্যুৎ বৰদলৈ বহি আছে একেবাৰে দূৰ মানে এইটো একেবাৰে ভুল স্বপ্না আৰু আমিনুল ইছলামৰ কথা কৈছোঁ আমিনুল ইছলাম জিকা বুলি ভাবাটো আচলতে মুংগীৰাতী স্বপ্না সেইটো আমিনুল ইছলাম আৰু এতিয়া নগাঁৱত আচলতে দ্বিতীয় পজিশ্যনৰ কাৰণে যুদ্ধ হৈ আছে ছেকেণ্ড পজিশ্যন যেনেকৈ মাৰ্থ হাণ্ড্ৰেডত যুদ্ধ হৈ নহয় ফাৰ্ষ্টটোতো ফাৰ্ষ্ট হ'লেই আৰু ছেকেণ্ডটোৰ কাৰণে যুদ্ধ চলি আছে এই আমিনুল ইছলাম আৰু প্ৰদ্যুৎ বৰদলৈ গতিকে আপোনালোকক মই আজি এটা কথা ক'লোঁ আপোনালোকে এই টক শ্ব'ৰ পৰা গৈ ঘৰত সোধক গৈ আপোনালোকৰ বাই ভনীক সোধক তিনি তালাক বন্ধ কৰাৰ কাৰণে ভাল পাইছেনে বেয়া পাইছে এই বিজেপি চৰকাৰে এসময়ত আপোনালোকৰ যিটো কিবা যদি দিছিলে অনুদান সেইটো কিন্তু এটা পাৰ্ট কংগ্ৰেছী দালালে লৈ গৈছিলে এতিয়া চিধা বেংকত সোমায় যিসকলে অনুৰোধ পাইছে চাৰে বাৰ হাজাৰ বাৰশ টকা বেংকত সোমায় যিসকলে ঘৰ বনাবলৈ গৈছে গোটেই দুই লাখ ডেৰ লাখ টকা বেংকত সোমায় আগৰ সত্তৰ হাজাৰ টকাত আপোনালোকক আধা পইচা লয় আধা পইচা দিছিলে সেইবোৰ কথা পাহৰি নাযাব এইখন চৰকাৰে আপোনালোকক সুৰক্ষিত কৰি ৰাখিছে গতিকে মই ভাবোঁ আপোনালোকে বুজি পাইছে আপোনালোকৰ মোক জেগিলেই গম পায় আপোনালোকক আনিছে কাৰণে বহি আছে গতিকে এইবাৰ বিজেপিক ই মাইনৰিটি মানুহে প্ৰবল ভোট দিব এইটো আমি ঊনত্ৰিছ তাৰিখে দেখা পাম ধন্যবাদ আৰু এজন প্ৰতিনিধি আছে মোৰ সৈতে প্ৰথম কথাটো হ'ল আমাৰ বিজেপিৰ যি আমাৰ এওঁ ক'লে যে মাইনৰিটি মানুহৰ মুখকেইখন চাই পেলাই বেয়া লাগিছে মাইনৰিটি মানুহে শান্তি বিচাৰে প্ৰথম কথাটো হৈছে শান্তি বিচাৰে আপোনালোকৰ দিনত শান্তিৰ অভাৱ হৈছে প্ৰথম কথাটো হৈছে মোৰ আই মাতৃসকলক যেতিয়া বাচ্ছা জন্ম দিয়া মিচিন বুলি কয় তেতিয়া মোৰ মাইনৰিটি হিচাপে মোৰ গাত লাগে দাড়ি টুপি চৰকাৰ নহ'ব দাড়ি টুপিৰ দাড়ি টুপিৰ দাড়ি টোপিৰ ভোট নালাগে তেতিয়া মোৰ তেতিয়া মোৰ দুখ লাগে তেতিয়া এই মাইনৰিটি মনত যেতিয়া মাইনৰিটি মানুহৰ মনবোৰ কট যায় তেতিয়া সি আপোনালোকে শুনক এই চাওক দম দিছে দেখিছে না আঙুলি দেখাই আপোনাক কোৱা নাই আঙুলি দেখাই আপোনাক কোৱা নাই এনেকুৱা ধৰণৰ দম আজি চাওক টেলিভিশ্যনৰ মাধ্যমৰ দ্বাৰা এনেকুৱা ধৰণৰ যদি দম দিব পাৰিছে হিমন্ত বিশ্বকৰ্ম দমৰ সৈতেতো বিজেপিলৈ গ'ল বিজেপিত আজি মুখ্যমন্ত্ৰী হৈ পেলাই আছে সেয়ে এওঁলোকৰ দমেই চলিব এওঁলোকৰ দম আমি মুছলমান সমাজে প্ৰত্যাহাৰ কৰিব লাগিব আৰু কংগ্ৰেছক জয়যুক্ত কৰিব লাগিব ধন্যবাদ জনাইছোঁ আপুনি কিবা ক'ব বিচাৰিছে ন আমাৰ ভাৰতীয় জনতা পাৰ্টী দলটোৱে কোনো মাইনৰিটি বা হিন্দু বুলি কোনো ৰাজনীতি নকৰে তেওঁ আমাৰ দলে সকলোকে সমান চকুৰে চায় বিশেষকৈ মহিলাসকলক এই দলটোৱে সুৰক্ষা দিছে বাল্য বিবাহ বন্ধ কৰিছে এই ইয়াত আমাৰ মহিলাসকলে বিভিন্ন ধৰণৰ আঁচনি পাইছে ধৰি লওক আমাৰ হেৰি ৰেচন কাৰ্ডেই হওক অৰুণোদয়ে হওক উদ্যমিতা আঁচনি আমাৰ দহ হাজাৰ লাখপতি লাখপতি বাইদেউ সেইখিনি সকলো সুবিধা কৰি দিছে আমাৰ চবতচে বেছি ডাঙৰ কাম কৰিছে আমাৰ নাৰীক সুৰক্ষা দিছে এইখন চৰকাৰে নাৰীক সুৰক্ষা দিছে সেইটো সকলোৱে জানিব লাগিব ৰাজনীতি অকল পুৰুষে নহয় মহিলা সমানে অঁ সমানে হয় মই উজ্বলা ডাঙৰীয়া কংগ্ৰেছৰ বক্তব্য শুনিছে আচলতে চাওক গোটেই ভাৰতবৰ্ষতে এতিয়া তৃতীয়বাৰৰ কাৰণে মোদীজীক মানে আসনত প্ৰভাৱ উত্তাল হৈ আছে এইবাৰ এনেকুৱা হৈছে মানে এইবাৰ প্ৰথমবাৰৰ কাৰণে হৈছে যে বিৰোধীৰ কোনো ইছ্যু নোহোৱাকৈ নিৰ্বাচনৰ অৱতীৰ্ণ হৈছে তেওঁলোকে কোনো ধৰণৰ তেওঁলোকৰ কোনো ধৰণৰ ইছ্যু নাইকিয়া আপুনি কওঁতে মই কথা কোৱা নাই মোৰ অলপ কথাটো ক'বলৈ দিয়ক আগতে আগতে মানুহে কৈছিলে আমাৰ জ্যেষ্ঠসকলে কৈছিলে যে মানে বিপৰীতকালে বিপৰীতকালে বিপৰীত বুদ্ধি বুলি কয় নহয় এওঁলোকে এনেকুৱা এনেকুৱা অৱস্থা হৈছে এতিয়া এওঁলোকে কি হৈছে জানে যে এওঁলোকৰ অৱস্থা এনেকুৱা হৈছে তেওঁলোকে কি কোনো ধৰণৰ ইছ্যু নাইকিয়া খালি মুদি হটাও চোৰ চবকে বচাওঁ মুদি হাতাওঁ চোৰ চবকে বচাওঁ আৰু মানুহক কিয় বিভান্তি কৰিব লাগে মুদীক কিয় হাতাব লাগে মোদীজীয়ে ভাৰতবৰ্ষৰ বিশ্বত প্ৰতিষ্ঠা কৰিছে সেইকাৰণে কি মোদীজীক হতাব লাগে হটাব লাগে নেকি মোদীজীয়ে আই মাতৃহঁতক সন্মান কৰিছে সেইকাৰণে মোদীজী ঘটাব লাগে নেকি মোদীজীক হটাব লাগে এইটো কাৰণে লাগে মোদী মোদীজীয়ে মোদীজীয়ে আমাৰ অসমীয়া গামোচাখনক সদায় সন্মান নিশ্চয়ছে সেইকাৰণে মোদীজীক হতাব লাগে নেকি হা মোদীজীয়ে মোদীজীয়ে মই তেওঁলোকৰ ওচৰলৈ যাম আপোনাক ক'বলৈ কৈছোঁ শুনক শুনক মোদীজীয়ে শুনক মোদী মোদীজী হৈছে মোদীজী হৈছে গৰীব দৰদী গৰীব দৰদী তেখেত মোদীজীৰ গৰীব দৰদীৰ কাৰণে হটাব লাগে নেকি মোদীজীয়ে সদায় গৰীবৰ কাৰণে চিন্তা কৰে হতাব লাগে নেকি মোদীজীয়ে আই মাতৃখনক চিন্তা কৰে তাত জাতিৰ ধৰ্ম বৰ্ণে নিৰ্বিষে চবকা চা চবকা বিষ সকলো কাৰণে মোদীজীয়ে চেষ্টা কৰে সেইকাৰণে মোদীজী ঘটাব লাগে নেকি উন্নতি কৰাৰ কাৰণে মোদীজী ঘটাব লাগে নেকি কোনো ধৰণৰ ইছ্যু নাইকিয়া আজি আপোনালোকৰ এইটো টকচই আমাক এটা কথা স্পষ্ট কৰিছে যে মুছলমান সংখ্যালঘু মানুহ নোহোৱাকৈ নগাঁৱত কোনো ধৰণৰ ৰাজনীতি নহয় আজি চাওক কংগ্ৰেছৰ দাদাজনে যি কথা কৈছে আমি আঘাত পাইছোঁ আমি কোনো দলৰ হৈ পেলাই অহা নাই আমি এটা জাতীয় সংগঠন আমাৰ নৈতিক দায়িত্বৰ কৰ্তব্য হ'ল ভাল এজন মানুহ আমি দিল্লীলৈ বা দিছপুৰলৈ প্ৰক্ষেপ কৰা কিন্তু তেখেতে যিটো কথা কৈছে যে কাটা তাৰ পাৰ হৈ আহিছে এইটো আমাক অপমান কৰিছে এই কথাটো তেখেতে উঠাই ল'ব লাগে গতিকে চাওক যিটো ডিটেনশ্যন কেম্প বনাইছিল কংগ্ৰেছে সেই ডিটেনশন কেম্পর মাজত আজ আমার মুছলমানক অত্যাচার করে পেলায় ডি ভোটার আর সন্দেহযুক্ত বাংলাদেশী নাম দিছিল কংগ্রেস সরকারে আর সেই কংগ্রেস সরকারে ইনখানি অন্যায় অত্যাচার করার পিছন যখন মানুষ কংগ্রেস আসছিল গোটাইখি মানুষ বিজেপিত গেছে সেম মানুষকে কেবল আর কেবল মাত্র দল সলাইছে আর এই প্রত্যেকটা দলে আমাক অন্যায় আর অবিচার করে পেলায় আমার উপর বদনাম জাপি দিছে আমাক অত্যাচার করেছে আমার ভোট ব্যাংক হিসাবে কৰি ব্যবহার করে পেলায় আমাকে এইখানে অপমান করেছে গতি কো যে কংগ্ৰেছে যি ধৰণে আমাক পূৰ্বত অপমান কৰিছে আজি বিজেপি মুছলমানৰ বুকুত বুলডোজাৰ চলাই চৰাঞ্চলত গৈ পেলাই মছজিদ ভাঙিছিল বিভিন্ন ধৰণৰ মছজিদ ভাঙি উচ্ছেদ কৰি আমাৰ মানুহখিনিক অন্যায় অত্যাচাৰ কৰিছে আমাৰ মুছলমান মা ভনীক কৈছে যে সন্তান জন্ম দিয়াৰ মেচিন দুয়োটা দলে সাম্প্ৰদায়িক দল গতিকে আমি কওঁ ভাল এজন যদি নিৰপেক্ষ মানুহ নোলায় আমি যদি দৰকাৰ হয় আমি সংখ্যালঘু সমাজক ভোট বৰ্জন কৰিবলৈ আহ্বান জনাম কিন্তু অন্যায় আৰু আমাৰ ওপৰত কৰা অত্যাচাৰ আমি কেতিয়াও মানি নলওঁ মই প্ৰথম কথা মই এজন সংখ্যালঘু যুৱক হিচাপে আৰু সংখ্যালঘু নেতা হিচাপে মই দীক্ষাৰ দিছোঁ কাৰণ আমি সংখ্যালঘু মানুহ কাটা তাৰ পাৰ হৈ অহা সংখ্যালঘু মানুহ নহয় আমি ভাৰতীয় আমি অসমীয়া কাৰণ আমি কাটা তাৰ পাৰ হৈ অহা মানুহ আমি নহয় এই কথাটো আমি দীক্ষাৰ দিছোঁ গৰিহণা দিছোঁ নিন্দা কৰিছোঁ তীব্ৰ পাহাৰে নিন্দা কৰিছোঁ আৰু এইখন মঞ্চৰ পৰা আহ্বান জনাইছোঁ এই কথাটো তেখেতে উঠাই ল'ব লাগে আৰু এটা কথা স্পষ্ট যে আজিৰ দিনত যিটো নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনত যদি ষাঠি বছৰ প্ৰায় সত্তৰ বছৰ কাল কংগ্ৰেছ শাসনত মানুহ সংখ্যালঘু মানুহ যিহেতু সুৰক্ষিত নাছিলে সংখ্যালঘু মানুহক বিভিন্ন অত্যাচাৰ উৎপীড়ন ৰাস্তাৰ পৰা নমাই গাড়ীৰ পৰা নমাই ট্ৰেইনৰ পৰা নামাই পিতা হৈছিলে কিন্তু আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন নৰেন্দ্ৰ মোদীৰ নেতৃতাধীন ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখন অহাৰ পিছত আজি কাশ্মীৰত থ্ৰী ছেভেণ্টি আৰ্টিকল উঠাই উঠি যোৱাৰ পিছত আজি কাশ্মীৰৰ মহিলাখিনি সুৰক্ষিত আজি অসমৰ মহিলাখিনি সুৰক্ষিত আজি বি টি আ ডিৰ মহিলা সংখ্যালঘু ৰাইজ সুৰক্ষিত আজি বিহাৰৰ সংখ্যালঘু মানুহ সুৰক্ষিত আজি সংখ্যালঘু মানুহক বিভিন্ন সময়ত নিধন কৰা হৈছিলে সংখ্যালঘু মানুহক বিভিন্ন সময়ত অত্যাচাৰ কৰা হৈছিলে আৰু আৰু সংখ্যালঘুৰ নামত যিখিনি আঁচনি কংগ্ৰেছ চৰকাৰৰ দিনত আহিছিলে সেই আঁচনিখিনি একমাত্র এনএসআ আই মন্ডল কংগ্রেস যুব কংগ্রেসের মাজত সীমাবদ্ধ আসে আৰু যে নাকি ভাৰতীয় জনতা পার্টি চৰকাৰ আইছে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস আৰু যিটো প্ৰয়াস প্ৰয়াসৰ নীতিৰে নীতি উন্নয়নৰ নীতি বিকাশৰ নীতিৰে ভাৰতীয় জনতা পার্টি কাম কৰিছে সকলোকে সম দিছে সম বিকাশ হৈছে প্ৰত্যেক ঘৰে ঘৰে রেশন কাৰ্ড দিছে প্ৰত্যেক ঘৰে ঘৰে পি এম ওয় যে আসুন সাকা স্পষ্টভাবে কোব লাগবে আজি যদি হিন্দু এলাকাত যদি চারিও হৈছে হয়েছে সংখ্যালঘু এলাকাত আৰ হৈছে মোদী চৰকাৰৰ পৰিৱৰ্তন আৰু যদি আপুনি এটা কথা চাই আজি এইখন চৰকাৰে স্কলাৰশ্বিপ দিছে আৰু স্কলাৰশ্বিপৰ নামত কংগ্ৰেছী নেতা পাণ্ডাসকলে দালালসকলে কি কৰিছিলে একাংশ সংখ্যালঘু মধ্য নৱংগ দালালসকলে লুটপাট কৰিছিলে আজি সেইসকল দালাল কোড পলাই আছে আজি সংখ্যালঘুৰ নামত কিমান সংখ্যক মেডিকেলত চাকৰি হৈছে আজি এ পি এছ চিত কিমান সংখ্যক চিট সংখ্যালঘু মানুহে চিট পাইছে এইখিনি হৈছে ভাৰতীয় জনতা পাৰ্টীৰ পৰিৱৰ্তন সেইকাৰণে এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত